ই এটা সুন্দর ইন্ডাস্ট্রিয়াল করিডোরলৈ রূপান্তর হব এতিয়া মই দুটা আই সকলৰ কাৰণে আৰু যুৱক সকলৰ কাৰণে ৰাজ্য চৰকাৰৰ দুটা প্ৰচেষ্টাৰ বিষয়ে মই কব খুজিছো আমাৰ ইয়াত আজি মিটিংত যি সকল আই মাতৃ আছে তেওঁলোক কিমান আত্মসহায়ক গোটৰ সদস্য অলপ হাত ডাঙক যি সকল সেলফ হেল্প গ্রুপত আছে বাপৰে গুটেই বিলাক আছে হসাই হাত ডাঙিলে নে এনে হাত ডাঙি দিলে অলপ ভাল কৰি কক সকলোৱে সেলফ হেল্প গ্রুপত আছে ঠিক আছে এতিয়া মই আপোনালোকক এটা কথা বুজাই কব খুজিছো আমাৰ অসমত 370,000 সেলফ হেল্প গ্রুপ আছে এই সেলফ হেল্প গ্রুপ বিলাকত 10 গৰাকী কই মহিলা থাকে হয় না নহয় নে কবাত কবাত 12 গৰাকীও থাকে কিমান থাকে 10 গৰাকী এতিয়া লৈকে সরকারে আপোনালোকক যি সহায় কৰি আছিল সেইটো গ্রুপ হিচাপে সহায় কৰি আছিল অর্থাৎ আমি 25,000 টকা আপোনালোকক সাবসিডি দিছিলো বেংকত লোন ঠিক কৰি দিও আৰু আপোনালোকক যাতে বেংকে লোন দিয়ে তাৰ বাবে জীৱিকা সখী বাইদেউসকলে আপোনালোকৰ লগত কাম কৰে এইবাৰ আমি ভাবিছো যে গ্ৰুপৰ কামটো গ্ৰুপত চলি থাকক যি গ্ৰুপ আছে গ্ৰুপ থাকিবই কিন্তু যি সকল মহিলাই এই গ্ৰুপৰ সদস্য হল তেওঁলোকে যদি ব্যক্তিগতভাৱেও ঘৰত এটা সৰু খুৰা ব্যৱসায় আৰম্ভ কৰে বা উদ্যোগ আৰম্ভ কৰে তেতিয়া আমি অসমত 40,00,000 মহিলা উদ্যোগী পাম এতিয়া আপোনালোকে যিসকলে হাত উঠাইছিল আৰু এবাৰ হাত উঠাওকচোন আচ্ছা এতিয়া যদি আমি আপোনালোকৰ বেংক একাউণ্ট লৈ পেলাই আপোনালোকৰ একাউণ্টত যদি কিবা এটা টকা দিওঁ আৰু আপোনালোকে যদি সেইখিনি দি উদ্যোগ বা ব্যৱসায় গাহৰি কুকুৰা গৰু কিবা কিবি ব্যৱসায় কৰিলে আমাৰ ঘৰখনৰ ইনকামত অলপ ভাল হ'বনে নাই ইমান ঢিলাকৈ কৈছে নহ'ব নেকি হ'বনে নাই মোৰে মাতটো ডাঙৰ আপোনালোকৰ ইমান মাতটো সৰু মাতটো ডাঙৰ হ'ব লাগিব তেতিয়াহে আমি শুনা পাম যদি আপোনালোকৰ বেংকত আমি কিবা টকা পইচা দিওঁ আপোনালোকে টকাখিনি ভাল কামত ব্যৱহাৰ কৰিবনে নাই আকৌ হাজবেণ্ডে লৈ যায় যদি হা আপোনালোকে এই ই আকৌ তই কাক বিয়া কৰালি বেটা তই ল'ৰাটো নলয় নলয় কৈ আছ ৰহ এতিয়া হাজবেণ্ডক আমি কি ক'ব লাগিব যে কুকুৰা পোৱালিটো লৈ নাযাব কুকুৰা পোৱালিটো পুহিলে আমি কণী পাম কণীটো বিক্ৰী কৰিলে ভাল হ'ব হয়নে নহয় যদি কুকুৰাই কণীজন ঘাঁহে কণী দিয়ে হাঁহটোকে যদি আমি মাৰি দিওঁ কণী ক'ৰ পৰা ওলাব সেইকাৰণে এইবাৰ আমি ঠিক কৰিছোঁ যে প্ৰথম মহিলাসকলে আমাক ক'ব লাগিব যে আমি টকাটো হাজবেণ্ডক নিদিওঁ হ'ব সেইটো আপোনালোকে প্ৰথম আমাক লিখি দিব লাগিব দ্বিতীয়তে আমাক ক'ব লাগিব আকৌ হাজবেণ্ডবিলাক মোৰ ওপৰত খং কৰিব নালাগে দেই আকৌ আগতে কৈ থৈ দিছোঁ দ্বিতীয়তে আমি আপোনালোকৰ পৰা একোটা ব্যৱসায় নাম ল'ম যে আপোনালোকে কি ব্যৱসায় কৰিব তাৰপিছত আপোনালোকৰ আমি বেংক একাউণ্ট নম্বৰ ল'ম আৰু গোটেইবিলাক মহিলাৰ বেংক একাউণ্টত আমি 10,000 টকাকৈ আপোনালোকৰ বেংক একাউণ্টত আমি জমা দিম আৰু যদি এই 10,000 টকা দি আপোনালোকে ভাল কাম কৰে তাৰ পিছৰ বছৰ আপোনালোকক আমি বেংকৰ পৰা 25,000 টকা লোন উলিয়াই দিম আৰু সেই লোনৰ সুদটো চৰকাৰে দিব আপোনালোকে দিব নালাগে মাত্ৰ মূলটো ঘূৰাই দিলে হ'ব অৰ্থাৎ প্ৰথমতে 10,000 টকা ফ্ৰী পাব অৰ্থাৎ 10,000 টকাত আপোনালোকে বেংকৰ লগতো কথা নাই একো কথা নাই মাত্ৰ তৰংগ গগৈয়ে যাক যাক দিব কয় তাক আমি দি দিম ঠিক আছে আজিৰ পৰা তৰংগৰ ঘৰত গৈ খুব দিগদাৰি কৰিব যাতে আপোনালোকৰ নামটো আহে তাৰমানে এইটো বুজাইছোঁ যে বিধায়কসকলৰ এটা কমিটি থাকিব কমিটিটোৱে যাক যাক ৰিকমেণ্ড কৰে আমি তেওঁলোকক দি দিম তাৰপিছত এই 10,000 টকাটো যিসকলে ভালকৈ ব্যৱহাৰ কৰিব এবছৰ পিছত আমি তেওঁলোকক বেংকৰ লগত 25,000 টকা বেংকৰ পৰা উলিয়াই দিম আৰু লগত বেংকক ক'ম যে বাইদেউসকলক আপোনালোকে লোন দিয়ক
আমি দিয়া 10000 টকা দি তেওলোকে ভাল কাম কৰিছে আৰু সুতটো 9% 10% জি হ'ব সুতটো সরকারে দিব মূলটো আপোনালোকে ঘূৰাই দিব পাৰিব নহয় ভাল হ'ব নে নাই আসনিটো যদি ভাল হ'বলে তৰঙ্গ গগৈ কানে এটা হাত চাপৰি বজাব অলপ লাহে লাহে হৈছে নে আৰু জলপ জোৰ কৰি বজাব পাৰি পাৰি নেকি জোৰ কৰি বজাব অ এতিয়া হৈছে দ্বিতীয়তে আমাৰ ইয়াত বহুত ডেকা লড়া আছে ডেকা লড়া সকলক সরকারে সরকারি চাকরি দিয়ার বাবে ব্যবস্থা লৈ আছে 87000 সরকারি চাকরি আমি দিলু জুলাই মাহত আমি আৰু 25000 বা জুলাই বা আগষ্ট মাহৰ ভিতৰত আমি আৰু 25000 চাকরি আমি উলিয়াই দিম তেনেকে মাহে মাঝে মাঝে চাকরি কমান্ডো ব্যাটেলিয়ন ব্যাটেলিয়ন উলাই থাকে কিন্তু আমাৰ মাজত যিবিলাক উদ্যোগী লড়া আছে তেওঁলোকে যাতে ব্যৱসায় আদি কৰিব পাৰে তাৰ কাৰণে আমি এটা নতুন আঁচনি লৈছোঁ যে 1 লাখ লড়াক প্ৰথম বছৰ দ্বিতীয় বছৰ 1 লাখ লড়াক আমি ব্যৱসায় স্থাপন কৰাৰ বাবে বা উদ্যোগ স্থাপন কৰাৰ বাবে আমি 2 লাখ টকা কৈ আমি আগবঢ়াম তেওঁলোকে বেংকটো যাব নালাগে কটো যাব নালাগে ডাইৰেক্টলি টকাটো আমি দিম প্ৰথম 1 লাখ দিম দ্বিতীয়বাৰ আমি 1 লাখ দিম যদি তেওঁলোকে এই টকা দি ভাল কাম কৰে পিছত তেওঁলোকক আমি বেংকৰ পৰা লোন অনাৰ ব্যৱস্থা কৰি দিম অৰ্থাৎ লড়া সোৱালীৰ কাৰণেও আত্মসংস্থাপনৰ বাবেও আমাৰ ৰাজ্য চৰকাৰে এইবাৰ ডাঙৰ আঁচনি লৈছে আৰু 40 লাখ মহিলাক উদ্যোগী কৰাৰ বাবেও আমি হাতত আঁচনি লৈছো তাৰ ওপৰিও আমাৰ আইমাতৃসকলে আৰু এটা কাম কৰিব লাগিব অহা 2 অক্টোবৰ তাৰিখে আমি অসমত 1 কোটি গছপুলি ৰুম একেদিনাখনে 2 ঘণ্টাৰ ভিতৰত সবেই মোবাইলত গছপুলি ৰুব আৰু সেলফ হেল্প গ্ৰুপৰ যিগৰাকী মহিলা সভানেত্ৰী তেওঁ ফটো তুলি এপত পঠাই দিব তেতিয়া গছপুলিডাল আপোনালোকে মহিলাসকলে এগৰাকী মহিলাই দুডাল গছপুলি ৰুব পাৰিব আৰু গছপুলি দুডাল ৰুৱাৰ কাৰণে আমি আপোনালোকক হাতত সৰুপ মাননি এটাও তুলি দিম কিন্তু আমি গছপুলিডাল কি দিম যাতে হাল হ'ব পাৰে চেগুন হ'ব পাৰে খাচি হ'ব পাৰে হলং হ'ব পাৰে যাতে ভৱিষ্যতে 6 বছৰ পিছত গছপুলিডালে আপোনালোকৰ ঘৰখনক আৰ্থিকভাৱে সহায় কৰিব পাৰে আৰু এনেকৈ বছৰত যদি আমি 1 কোটিকৈ গছ ৰুব পাৰোঁ 5 বছৰ বা 7 বছৰত যদি আমি 10 কোটি গছ ৰুব পাৰোঁ আমাৰ অসমখন এখন সেউজীয়া প্ৰদেশলৈ ৰূপান্তৰ হ'ব 2 অক্টোবৰত আমি যেতিয়া একেলগে সকলোৱে গছপুলি ৰুম তেতিয়া মই আপোনালোকৰ সহায় আৰু সহযোগিতা বিচাৰিম দ্বিতীয়তে এইবাৰ আমি অসমত খুব ডাঙৰ কৰি স্পৰ্টছ আৰু কালচাৰ এই দুইটাক আমি আগুৱাই লৈ যাব খুজিছোঁ অলপ আগতে আমি ডিব্ৰুগড়ত 1400 লৰা আৰু ছোৱালীক যোনে গিনিজ ৱৰ্ল্ড ৰেকৰ্ড কৰিলে তেওঁলোকক আমি সন্মান দিলোঁ আৰু 25000 টকাকৈ তেওঁলোকৰ বেংক একাউণ্টত দিলোঁ লগতে এইটো ক'লোঁ যে অহাবাৰ 2 বছৰ 3 বছৰ পিছত আমি দিল্লীত এনেকৈ এটা বিহু পাতিম আৰু অসমৰ পৰা 25000 লৰা ছোৱালীক লৈ গৈ আমি ভাৰতৰ মানুহক আমাৰ বিহু দেখুৱাম এইটো হ'ল এটা কথা কিন্তু এইবাৰ আমি অক্টোবৰৰ পৰা কি কৰিব খুজিছোঁ প্ৰত্যেকখন গাঁৱতে আমি একোটা বিহুৱা দল বনাব খুজিছোঁ ভূপেন্দ্ৰ সংগীত ৰাভা সংগীত জ্যোতি সংগীত এই গোটেইবিলাকৰ আমি প্ৰতিযোগিতা পাতিম পঞ্চায়ত পৰ্যায়ত গাঁৱৰ পৰা টীম আহিব পঞ্চায়তত প্ৰতিযোগিতা হ'ব পঞ্চায়তত যোনে ভাল ৰিজাল্ট কৰিব তেওঁলোকক আমি নাহৰকটীয়া সমষ্টি ভিত্তিক প্ৰতিযোগিতা বনাম 5টা খেল আৰু 5টা গানৰ কম্পিটিশ্যন তাৰ পিছত ডিব্ৰুগড় জিলা ভিত্তিক কম্পিটিশ্যন হ'ব
আৰু ডিব্ৰুগড় জিলাৰ পৰা অসম ভিত্তিক কম্পিটিশন হ'ব আৰু আপোনালোকে চিন্তা কৰিব যে পঞ্চায়তটো পুৰস্কাৰ পাব সমষ্টিটো পুৰস্কাৰ পাব জিলাটো পুৰস্কাৰ পাব ৰাজ্যটো পুৰস্কাৰ পাব অৰ্থাৎ অহা অক্টোবৰ মাহৰ পৰা আমি তিনিটা কাম কৰিম এক কোটি গছপুলি ৰুম খেলৰ লগত জড়িত হ'ম সংস্কৃতিৰ লগত জড়িত হ'ম লগত দুটা চৰকাৰৰ ডাঙৰ আঁচনি এটা হ'ল নিবনুৱা যুৱক যুৱতীসকললৈ দুই লাখ টকাৰ আৰ্থিক সাহাৰ্য আৰু আই মাতৃসকলৰ যিমান আত্মসহায়ক গোটত মহিলা আছে গ্ৰুপত নহয় গাই গুটিয়াকৈ তেওঁলোকক উদ্যোগী কৰি গঢ়ি তুলিবলৈ তেওঁলোকৰ বেংক একাউণ্টত দহ হাজাৰকৈ টকা দিয়াৰ ব্যৱস্থা আমি অহা বছৰটো এইধৰণে বহুত নতুন কাম আমি ৰাজ্যখনৰ বাবে কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ লগতে আমাৰ যিমান মানুহৰ ৰেচন কাৰ্ড নাছিলে প্ৰত্যেকগৰাকী মানুহক আমি ৰেচন কাৰ্ড দিব খুজিছোঁ কাৰণ এতিয়া ৰেচন কাৰ্ডত চাউলটো পামেই আৰু ৰেচন কাৰ্ডখন দেখালে আমি পাঁচ লাখ টকালৈকে মেডিকেল বা হস্পিটেলত বিনামূলীয়া চিকিৎসাৰো আমি সুবিধা পাম অৰ্থাৎ আগতে ৰেচন কাৰ্ডখনেদি আমি অকল চাউল পাইছিলোঁ এতিয়া ৰেচন কাৰ্ডখনেদি আমি বিনামূলীয়া মেডিকেল ট্ৰিটমেণ্টৰো আমি সুবিধা পাম তাৰ উপৰিও হায়াৰ ছেকেণ্ডাৰীত ফাৰ্ষ্ট ডিভিজন পোৱা ছোৱালীবিলাকক আমি স্কুটি দিমেই আৰু তাৰ লগত এইবাৰ ক্লাছ নাইনত পঢ়া ল'ৰা ছোৱালীবিলাককো আমি একোখনকৈ চাইকেল দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ যাতে স্কুলত যোৱাত কোনো কষ্ট নহয় তাৰোপৰি আমাৰ অসমত যিমান হাইস্কুল আছে পৰ্যায়ক্ৰমে লাহে লাহে আমি হাইস্কুলবিলাকো আমি নতুনকৈ বনাব খুজিছোঁ পাঁচ কোটি ছয় কোটি টকাকৈ খৰচ কৰি আমি আমাৰ হাইস্কুলবিলাকক ইংৰাজী মিডিয়ামৰ ডন বস্কো আৰু ছেণ্ট মেৰিজতকৈও ভাল ভাল কৰি আমি নিৰ্মাণ কৰাৰ বাবে